কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হৰি ৰাম ৰাম সকল নিগম কল্পতৰু তাৰ ফল মহা ভাগৱত শুকমুখে আয়ে ভূমিত ভৈলা বিদিত ৰখত চতুৰা যিটো জন কৃষ্ণৰ চৰণে দিয়া মন পৰমান্তোষে পিয়ুক ৰখমিত পৰমান্তোষে পিয়ুক ৰখমিত। কৃষ্ণ পৃথুৰ উৎপত্তি আৰু ৰাজ্যভিষেক ছবি। হে ৰাম মইতে বুলন্ত শুনা বিদুৰ মহন্ত ধীৰ যেন ভৈল কথাৰ প্ৰস্তুত আছে ঋষি বৰ্গে মিলি পুনৰপি আলোচন্ত বিপৰীত ভৈল দবুত যিটো মহাৰাজা অংগ ধৰণী মণ্ডলে বংশ থাকিবে তাহাৰ জোৱায় কেশৱৰ সেৱা যত মহন্ত জনৰ মত কৰিও ইহাৰ উপায় হে ৰাম কৃষ্ণে ৰেখে সেৱকৰ বংশে যত নিপবৰ অমোঘ মহিমা নিৰূপম জন্মত কৰ্মত খ্যাত যত ৰাজা হুৱে জাত পৰাক্ৰমে হবে সমাজম হে ৰাম বোলা সিংহ বংশে জাত নবৈলাহু বুদ্ধিয়াত এতেকে মাৰিলো আমি হবে ইহাৰ পৃথিৱী তলে বংশ থাকিব লাগে আশা মাতো শৰীৰ কাৱে এই বুলি নিষ্ঠা কৰি বেনৰ শৰীৰ ধৰি উৰুগোট মঠি বেলা গিলা মহাবেগে ঋষি বৰ্গে কৃষ্ণ কহু মৰি মনে হৃদয়ত কৃষ্ণক চিন্তিলা হেৰং কটু বেলি এহি মতে মথন্তে পাছে তাতে পুৰুষ এক উপজিল দেখিতে বিকৃতাকাৰ আতি মহা দুৰাচাৰ দেখি মহা আশ্চৰ্য মিলিলা বামনৰ বেশ চুটি বনে কৃষ্ণ কাক গতি শৰীৰ অংগ বিপৰ্যয় কটু দীৰ্ঘ কটু হস্ৰ আতি অমংগল বেশ দুৰ্গন্ধত প্ৰাণ নৰ আতি খৰ্ব হস্ত দুই পাও দুই হেৰি নয় যেন গত দেখি নকা দুই নাসিকাৰ অগ্ৰভাগ
সেই নয় হিউগাত অনুযোগ দেখি দুখ গন্ধস্থল দুইখান উচ্চ উধ নৰমান চকু দুই জন ওৰ পোলা মস্তকৰ কেশচয় তপত তামৰ বন কুৰূপে নাহিকে তোলা পাছে অৱনত হুই কীৰ্তঞ্জলি কৰি বোলে ঋষি বৰ্গ আশা আজ্ঞা কৰি উকা হে ৰাম তুমি খে মূৰ দেৱ চৰণত কৰো সেৱা কি কৰিব মোক বুলি উকাও হে ৰাম পাছে তাৰ বাণী শুনি ঋষি বৰ্গে মনে গুণি নিশি ডাবু লীলা তাক প্ৰতি এখনে নিষাদ ভৈল চণ্ডালৰ বেশ লৈল কুলতো চণ্ডাল তাৰ খ্যাতি তাৰ বংশ ছয় মানে পৰ্বত বৰবনে ৰহিলে কৰি আশ্ৰয় তাৰ জন্ম মাতকত বেনৰ পাতক যত তেখন এখন দিল সমস্ত বেনৰ পাতক মূৰ্তি সেই পুৰুষ এক বৈলা ঋষি বৰ্গে সাক্ষাতে জানিলা পুনৰপি বাহু দুই মনত সন্তোষ হৈ হবে মিলি মঠিবে লাগিলা কতক্ষণ অনন্তৰে সেই দুই বাহু অন্তে লক্ষী নাৰায়ণ উপজিলা যত সুমংগল ছয় নিৰন্তৰে জয় জয় দশো দিশ প্ৰসন্ন কৰিলা পাছে মহা ঋষিগণ দেখি বৈল ৰংগমন কন্যা হমে মহাপুৰুষক কৃষ্ণৰ অংগক দেখি মনে বিমৰিষ কৰি বুলিলন্ত আউৰে আউৰক এহেন্তে বিষ্ণুৰ ৰূপ ভুৱন পাৱন কৰ্তা ইটো কন্যা লক্ষী অৱতাৰ ঈশ্বৰৰ অংগ চাৰি কদাচিতো নথাকন্ত উপজিল ভাগ্যকে আমাৰ এহু মহাপুৰুষৰ যত গুণ নিৰন্তৰ পৃথিৱীত হৈবে প্ৰচাৰ ইটো নামে হৈব ৰাজা পালিবন্ত হবে প্ৰজা প্ৰকাশিব যশস্যা পাৰ এহে মহাসতী কন্যা ৰূপে গুণে বৰ ধন্য শৈবাৰ্ষি নামে নিৰূপম পৃথুক আশ্ৰয় কৰি স্বামী হবে অনুসৰি পতন্তৰে লক্ষীৰ উপমা হে ৰাম সাক্ষাতে হৰিৰ অংশ লোক পালি বাক প্ৰতি ধৰিলা হৰিৰ ইচ্ছাময় হে লক্ষী মহামায়া পিঠুৰেখে নিজ জায়া কৰিলন্ত লোকক সদায় এই মাতে ঋষি বৰ্গ প্ৰশংসা কৰন্তে তৈত ধাৰাসাৰে পুষ্প বৰশিলা কল্পতৰু পাৰিজাত অনুপুষ্প অসংখ্যাত হৰ্ষিহমা পিঠুক ঢাকিলা তোমাৰোক আদি কৰি গন্ধৰ্বত মুখ্য যত চিত্তসেন ৰজাহে সহিত উৰ্বশীক মুখ্য কৰি যত অপেচৰা নাৰী প্ৰৱেশিলা সকলে তহিত
কতো নাচে কতো গাৱে কতো নানা বাদ্য বাৱে পঞ্চমক আনন্দে উৎসৰে শংখ তুৰ্য ভেৰি ঢোলা স্বৰ্গ কলংঘৰুলা পতক কাহাল ভৰি পৰি মৃদংগ কাহাল দামা দুন্দুবীৰ নাহি সীমা তাল কৰ তাল ৰাম তাল তবলা তকাৰী বংশী ৰুদ্ৰ কবিলাস বিনা মধুৰী মৃদংগ ভাল ভাল কতো হাত তালি ভাৱে নাচে কতো তাৰ চেৱে হৰি গোখে দিশ কপুৰিলা আনু আনু বাদ্য ভাৱে বিপঞ্চিক আদি কৰি মহোৎসৱে পৃথুক ঢাকিলা স্বৰ্গতো দেৱতা হবে বাইল দেৱ বাদ্যচয় কৰিলে পৃথুৰ বিজয় আছে যত দেৱলোক স্বৰ্গচাৰী অখিলন্ত পিতৃগণ ঋষি সমস্ত ব্ৰহ্মা বিষ্ণু ত্ৰিনয়ন চন্দ্ৰ সূৰ্য সুৰপতি কুবেৰ বৰুণ দিকপাল গন্ধৰ্ব কিন্নৰ গণ হৃদমণি বিদ্যাধৰ অনুজত দেৱ ভাল ভাল সমস্ত দেৱতা সমেত ব্ৰহ্ম জগতৰ গুৰু কৰিলন্ত পৃথুক বিচাৰ প্ৰথমে দক্ষিণ হন্তে ঈশ্বৰৰ চিহ্নচয় অংগময় কৰে জাতিষ্কাৰ হস্তৰত লত চক্ৰ সুদৰ্শন প্ৰকাশয় পৰম উজ্জ্বল মনোৰম দুয়োচৰ নৰতলে অৰবিন্দ পদ্ম জলে নিৰূপমে দেখিতে শুভান হে ৰাম ব্ৰহ্মাদি দেৱগণ বৈল মহাতুষ্ট মন ঈশ্বৰৰ অংশ জানিলা মহা ঋষি সমেত দেৱগণ অনুক্ৰমে অভিষেক বিধৰম্বিলা অভিষেক দৈব্যচয় আনিলে সমস্তয় পৃথু মহাৰাজা হৈব জানি গংগাদি তীৰ্থ জল সুবনৰ ঘট ভৰি আনিলন্ত হবাই আপুনি হে ৰাম হাত সমুদ্ৰ জল সুবনৰ ঘট ভৰি সাগৰুৱা নীলা সেই মতে হিমবন্ত আদি কৰি যত মহাগিৰি অখিলন্ত দৈৱ সমন্বিতে হে ৰাম কল্পতৰু আদি বৃক্ষ ফুল ফল ফুল কিখলয় ধৰি হবে অখিলা আনন্দে কামধেনু সমৰংগে পঞ্চগৈব লয়া সংগে অখিলন্ত মনত আনন্দে গৌৰক মুখ্য কৰি মহাপক্ষী হবু পাছে তহিতে ভৈলন্ত উপসন্ন মৃগৰাজ সিংহ আদি যত মহাপশুচয় অখিলন্ত হুয় তুষ্ট মান মুটি ধৰি হাতু স্বৰ্গ পৃথিৱীৰ অখিলন্ত অভিষেক দৈৱ ধৰিয়া অনুজত ভূত প্ৰাণী পৃথু ৰাজা হৈব জানি অখিলন্ত আনন্দ কৰে পৃথিৱীক আদি কৰি যতেক সুন্দৰী নাৰী যত দেৱ হৃদ বিদ্যাধৰ মহা ঋষিগণ কৰি বেদ উচ্চাৰণ
আনু মঙ্গল নিৰন্তৰ হে ৰাম পিতুক ভজয় হমে ভখন ভূষণ পিন্ধাই কৰিলন্ত মহা অভিষেক ভৈলা পিঠু মহাৰাজা প্ৰকাশিলা হবে প্ৰজা যেন বনি ধুম ব্যতিৰে কওঁ হে ৰাম শুনা সভা সদাগণ হুয়ে হব ধ্যান মন লক্ষ্মী নাৰায়ণ অৱতাৰ পৰম পবিত্ৰময় পিঠুৰ চৰিত্ৰ চয় ভাগৱত কথা মধ্যে কলি যুগে নৰতনু পায়া হেলা কৰা পনু সদা কৃষ্ণ চৰণ চিন্তিও মুখে কৃষ্ণ নাম লোৱা হৃদয়ত ৰূপ ধৰা ঘূৰ যম পুৰক বঞ্চে জয় নমো লক্ষীপতি তোমাৰ চৰণে মতে নুগুচুক মূৰ সৰ্ব